ছাত্র লীগৰ নিষিদ্ধকৰণৰ পাছত বৈষম্য বিৰোধী ছাত্র আন্দোলনৰ নেতৃত্বৰ উল্লাস আনন্দ উল্লাসৰ বাবে ছাত্র আন্দোলনৰ নেতৃত্বই বাছি ললে ঢাকা বিশ্ববিদ্যালয়ৰ মধুৰ কেন্টিন বাংলাদেশত ছাত্র লীগ নিষিদ্ধ উল্লাসিত বৈষম্য বিৰোধী ছাত্র আন্দোলনৰ নেতৃত্ব ঢাকা বিশ্ববিদ্যালয়ৰ ঐতিহাসিক মধুৰ কেন্টিনত গৰু ছাগলী লৈ বৈষম্য বিৰোধী ছাত্ৰ আন্দোলন নেতৃত্বৰ উল্লাস গৰু লৈ শ্লোগানত মুখৰ মধুৰ কেন্টিন সাদ্দাম ভাই আহিছে ইনান ভাই আহিছে লগত লৈ অহা গৰু ছাগলীৰ সৈতে ছাত্ৰ লীগৰ সভাপতি ছাদ্দাম হুছেইন আৰু সাধাৰণ সম্পাদক শ্বেখ ৱালী আছিফ ইনানক ৰিজালে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমৰ্থকে 23 অক্টোবৰত মহম্মদ ইউনুছ নেতৃত্বাধীন অন্তৰ্বৰ্তীকালীন চৰকাৰে নিষিদ্ধ কৰিলে আৱামী লীগৰ ছাত্ৰ সংগঠন ছাত্ৰ লীগক নিষিদ্ধ কৰাৰ আনন্দত গৰু ছাগলীৰ মাংস ভক্ষণ কৰাৰ কথা ঘোষণা কৰিছে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক আব্দুল কাদেৰে গৰু ছাগলী লৈ ছাত্ৰ লীগ বিৰোধী শ্লোগান দিয়া দৃশ্যই হাঁহিৰ খোৰাক জগাইছে ছচিয়েল মিডিয়াত বিপৰীতে এই ঘটনাই সংখ্যালঘু লোকৰ মাজত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া 1921 চনত পিতৃ আদিত্য চন্দ্ৰৰ সৈতে মিলি ঢাকা বিশ্ববিদ্যালয়ত মধুসূদন দেই খোলা কেন্টিন সাহিত্য চিনেমা আৰু গানৰ মাধ্যমেৰে আজিও জনাজাত হৈ আহিছে মধুৰ কেন্টিন নামেৰে সেই মধুৰ কেন্টিনত ভক্ষণ কৰিবলৈ অনা গৰু আৰু ছাগলী সুমুৱাই আনি ছাত্ৰ লীগ বিৰোধী শ্লোগান দিয়া ঘটনাক গৰিহণা দিছে আত্মগোপন কৰি থকা আৱামী লীগৰ সমৰ্থকে News Desk Report, News 18, Assam Northeast. চৰাইদেউত পত্নীয়ে স্বামীক হত্যা কৰাৰ অভিযোগ মৃতকৰ মাতৃৰ এই অভিযোগ উত্থাপনৰ পিছতে আৰক্ষীয়ে 10 দিনৰ পিছত পুনৰ কবৰ খান্দি উলিয়াই লোকজনৰ মৃতদেহ সমগ্ৰ ঘটনাত বোৱাৰীয়েক আৰু তৃতীয় পক্ষৰ হাত থকা বুলি উল্লেখ এজাহাৰত 10 দিনৰ পিছত গাঁত খান্দি উলিয়ালে এটা মৃতদেহ বোৱাৰীয়েকৰ বিৰুদ্ধে পুত্ৰক হত্যাৰ অভিযোগ চৰাইদেউ জিলাৰ লাকুৱাত চাঞ্চল্যকৰ ঘটনা কবৰ দিয়াৰ 10 দিনৰ পিছত আৰক্ষীয়ে গাঁত খান্দি উলিয়ালে মৃতদেহ ঘটনা অনুসৰি 18 অক্টোবৰ নিশা চৰাইদেউৰ লাকুৱাৰ ভাজনী পথাৰৰ নিবাসী দীপক বৰাৰ ৰহস্যজনকভাৱে মৃত্যু হৈছিল মৃত্যুৰ সময়ত ঘৰত আছিল কেৱল দীপক বৰাৰ পত্নী ঘটনা আপোনাৰ 18 তাৰিখে ৰাতি এজাহাৰ কেতিয়া দিলে এজাহাৰ আপোনাৰ পৰহি দিয়া হৈছিলে প্ৰথমতে গম পোৱা নাছিলে প্ৰথমতে গম পোৱা নাছিলোঁ আমি নেচাৰেল ডেথ বুলিয়ে ভাবিছিলোঁ তাৰপৰা যেতিয়া নেকি মোক ক'লে যে এইটো চুইচাইড হৈ গ'ল তেতিয়া মানে অকণমান সন্দেহ কোনে ক'লে চুইচাইড হ'ল মায়ে ঘটনাৰ দিনা দীপক বৰাৰ মাতৃ আছিল তিয়কত পিছত ফোনযোগে পুত্ৰৰ মৃত্যুৰ খবৰ পাই নিশাই লাকুৱাৰ ভাজনী পথাৰ ঘৰলৈ ঘূৰি আহিছিল মাতৃ পুত্ৰ স্বাভাৱিক মৃত্যু হোৱা বুলি ভাবি একাংশ স্থানীয় লোকৰ সহযোগত গাঁত খান্দি অন্তিম সংস্কাৰ কৰে কিন্তু ইয়াৰ মাজতেই ধৰ্মীয় বিধি পৰম্পৰা অনুসৰি মৃত্যুৰ 3 দিনৰ পাছত তিলনি কৰ্ম কৰে যদিও ঘটনাক লৈ স্থানীয় ৰাইজৰ মাজত সৃষ্টি হৈছিল তীব্ৰ চাঞ্চল্যৰ তাৰ মাজতেই ঘটনাৰ 5ম দিনা পুত্ৰ দীপক বৰা আত্মহত্যা কৰা বুলি কোৱাৰ পাছতেই ঘটনাই লয় অন্য মূৰ ঘৰত কোন কোন আছিলে তেতিয়া ঘৰত মাও দেউতাই আছিলে চুইচাইড কৰাৰ পিছত মানে স্থানীয় মানুহ আহিলে তাৰমানে আহি তেওঁলোকে মানে কবৰ দিলে ইয়াতে এতিয়া কি হোৱাটো বিচাৰ তোমাৰ আমাৰ যোনটো সঁচা সেইটোৱে লাগে ইপিনে বোৱাৰীয়েকৰ কথাৰ আঁত ধৰিয়েই মাতৃ নিজৰা ব্ৰাউনে 24 অক্টোবৰত লাকুৱা থানাত দাখিল কৰে এজাহাৰ আনকি এজাহাৰ সমস্ত ঘটনাৰ সৈতে বোৱাৰীয়েকক জগৰীয়া কৰাৰ লগতে তৃতীয় পক্ষৰ হাত থকা বুলি অভিযোগ উত্থাপন কৰে মাতৃগৰাকীয়ে চুইচাইড কৰিছিলে বুলি কৈছে কিমান দূৰ সেইটো মানে মোৰ তিলনি পাতিলোঁ সিহঁতৰ ৰাইজৰ লগত সেইটোৱে ক'ব তাৰ পিছদিনাখন মাকে পুতেকক কৈছে পৰা চুইচাইড কৰিছে তাৰপৰা ককায়েককো কৈছে দহা সভা ইমান নহা হ'ল আজি দহা আছিলে কাইলৈ সভা হত্যা কৰিছে নেকি আপুনি কি ক'ব মই তদন্ত কৰিবলৈ দিছোঁ আইনে যি কৰে মইতো ইমান নাজানো মাতৃ নিজৰা ব্ৰাউনৰ এজাহাৰৰ ভিত্তিত চৰাইদেউ জিলাৰ দণ্ডাধীশৰ উপস্থিতিত লাকুৱা আৰক্ষীয়ে দীপক বৰাৰ কবৰ খান্দি উলিয়ালে মৃতদেহ আৰু প্ৰেৰণ কৰিলে মৰণোত্তৰ পৰীক্ষাৰ বাবে এতিয়া আৰক্ষীৰ তদন্তৰ পিছতে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য নাজিৰাৰ পৰা নবুল কোৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধেমাজি
অসমত চুতীয়া জনগোষ্ঠীৰ বিশাল গণসমাৱেশ। 2026ৰ পূৰ্বে জনজাতিৰ মৰ্যাদা যদি বিজেপিয়ে নিদিয়ে তেনেহলে বিজেপিক বৰ্জন কৰা হ'ব বুলি হুংকাৰ দিলে জনগোষ্ঠীটোৱে। স্বায়ত্ত শাসন প্ৰৱৰ্তনৰ দাবীটো প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। প্ৰতিবাদত জনগোষ্ঠীটোৰ কেইবাটাও দল সংগঠনে অংশগ্ৰহণ কৰে। হয় জনজাতিকৰণ নহলে আন্দোলন, হয় স্বায়ত্ত শাসন নহলে চৰকাৰ সলনি। ছাব্বিশৰ বিধানসভা নিৰ্বাচনত চৰকাৰ সলনিৰ হুংকাৰ দি সোমবাৰে ধেমাজি কপালে হাজাৰ হাজাৰ চুতীয়া জনগোষ্ঠীৰ লোকে। জাতি মাটি ভেটিৰ সপোন দেখুৱাই চৰকাৰলৈ আহি চুতীয়া জনগোষ্ঠীক চূড়ান্তভাৱে প্ৰতাৰণা কৰিলে বিজেপি চৰকাৰে। বিজেপি চৰকাৰৰ প্ৰতাৰণাৰ উত্তৰ ছাব্বিশৰ বিধানসভা নিৰ্বাচনত পাব বুলি হুংকাৰ চুতীয়া ছাত্ৰ সন্থা। 2026ৰ পূৰ্বে জনজাতিকৰণ প্ৰদান নকৰিলে বিজেপিক ব্ৰহ্মপুত্ৰত দলিয়াই দিয়াৰ হুংকাৰ চুতীয়া জনগোষ্ঠীৰ নেতা। ধেমাজিত সহস্ৰাধিক লোকৰ সন্মুখত উদাত্ত ভাষণ দি চৰকাৰক হুংকাৰ চুতীয়া ছাত্ৰ সন্থাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি সকিয়নি প্ৰদান কৰিছোঁ যে শীঘ্ৰে আমাৰ চুতীয়াসকলক জনজাতি মৰ্যাদা প্ৰদান কৰক আৰু স্বায়ত্ব শাসন প্ৰদান কৰক, অন্যথা কিন্তু আমি এইখন বিজেপি চৰকাৰক আমি কিন্তু আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিক আমি অসমৰ পৰা পুলিয়ে পোখা আমি কিন্তু উৎখাত কৰিবৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ। ছাব্বিশৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে চৰকাৰক জনজাতিৰ মৰ্যাদা প্ৰদান আৰু স্বায়ত্ব শাসন প্ৰদানৰ দাবী জনাই বিশাল গণসমাৱেশৰ জৰিয়তে শক্তি প্ৰদৰ্শন কৰিলে চুতীয়া জনগোষ্ঠীয়ে। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিলচৰত ৰহস্যজনক অৱস্থাত পূজাৰীৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। শিলচৰ এন এন দত্ত ৰোডত থকা আৰিয়ান নামৰ এপাৰ্টমেণ্টৰ চৌহদত সংঘটিত হৈছে এই ঘটনা। মৃত পূজাৰীজন অজিত চৌবে। এপাৰ্টমেণ্টৰ চৌহদত থকা মন্দিৰৰ কাষতে উদ্ধাৰ হয় পূজাৰীজনৰ মৃতদেহ। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। পূজাৰ এপাৰ্টমেণ্টৰ ফ্লেটৰ পৰা পূজাৰীজনক ওলাই যোৱা প্ৰত্যক্ষ কৰিছিল আৱাসীয়ে। रात को ऐसे खाना उना खा के हम लोग का साथ सोए, बोले नहीं अब आप लोग यह रूम में सोए सो जाओ, हम लोग अलग रूम में सोएंगे। वो उनका बहन का जमाई हस्बैंड दोनों एक ही बिस्तर में सोए थे। उनका नाम क्या है, बहन का हस्बैंड का नाम? उनका नाम है देवजीत पांडे। ठीक, तो एक ही साथ सोए है। उसके बाद सोने बाद दो ढाई बजे उठ के बाहर गए, तो बाहर जाने के बाद उसके बाद लेट हो गया, आधा घंटा हो गया, तो ये जाके हम लोग उठा रहे हैं। अब लोग उठो भैया, बाहर गए तो अभी तक आ ही नहीं रहे, पता नहीं क्या हुआ। तो 3:30 बजे हम लोग उठाए, तो हम लोग उठ के जाके देख रहे हैं, ढूंढ रहे हैं पूरा बिल्डिंग में कहाँ है। ऐसे तो जाते नहीं, तो बाहर गए तो बाथरूम जाएंगे जाएगा। तो बाद में कोई नहीं, कुछ नहीं मिला, तो हम लोग बैठे ऐसे बैठ के बोल रहे हैं क्या हुआ, क्यों नहीं आ रहे हैं। तो पाँच बजे में 15-20 मिनट बाकी था, तो वो लोग গুৱাহাটী মহানগৰীৰ পৰা চাৰিদিনে সন্ধানহীন হৈ আছে এগৰাকী মহিলা। উবেৰত উঠি দৌল গোবিন্দ মন্দিৰলৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে এগৰাকী মহিলা। ৰহস্যজনকভাৱে বন্ধ হৈ আছে মহিলাগৰাকীৰ মোবাইল ফোনো। ঘটনা সন্দৰ্ভত উবেৰ চালকক জেৰা দিছপুৰ আৰক্ষীৰ। উবৰত উঠি গুৱাহাটীৰ পৰা অন্তৰ্ধান এগৰাকী মহিলা। মহিলা অন্তৰ্ধান কাণ্ডত সন্দেহৰ আৱৰ্তত উবৰ চালক। দৌল গোবিন্দ মন্দিৰৰ পৰা কত হেৰাল চিকিৎসক পত্নী জুৰি দাস। অনলাইন কেবত উঠি গৈ ৰহস্যজনকভাৱে নিখোজ হৈ আছে এইগৰাকী জুৰি দাস নামৰ মহিলা। বৃহস্পতিবাৰে নিজ ঘৰৰে পৰা উত্তৰ গুৱাহাটীলৈ বুলি ওলাই যোৱা মহিলাগৰাকী সন্ধানহীন হৈ থকা ঘটনাক লৈ চাঞ্চল্য প্ৰতিক্ৰিয়া অব্যাহত আছে আত্মীয় আৰু আৱাসীসকলৰ মাজত। সচলৰ পেলেচিয়ন পাৰ্কৰ ঘৰৰ পৰা ওলাই গৈছিল জুৰি দাস। ঘৰখনৰ পৰা ওলাই যোৱাৰ মুহূৰ্ত বন্দী হৈছিল চিচিটিভি কেমেৰাত। চাৰিদিন পূৰ্বে অট্টালিকাৰ ক্লজ চাৰ্কিট কেমেৰাত ধৰা পৰিছিল 50 বছৰীয়া জুৰি উবৰত উঠি ওলাই যোৱাৰ মুহূৰ্ত।
AS01LC5842 নম্বৰৰ বাহনত উঠি গৈছিল নিৰুদ্দিষ্ট জুৰি। উবাৰ চালক মাৰিজুল ৰহমানৰ গাড়ীত উঠি দৌল গোবিন্দ পাইছিল জুৰি। ঘটনাক লৈ গুৱাহাটীৰ দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে। ইতিমধ্যে গাড়ী চালক মাৰিজুল আৰমানক সোধা পোছা কৰিছে আৰক্ষীয়ে। অনলাইনত উবাৰ বুক কৰি বাহনত উত্তৰ গুৱাহাটীলৈ উঠি যোৱা সন্ধানহীন মহিলাগৰাকী গৈ নামিছিল দৌল গোবিন্দ মন্দিৰৰ গেটত। একেখন উবাৰ বাহনতে ঘৰলৈ ঘূৰি আহিলেহেঁতেন জুৰি দাস। পিছে ৰহস্যজনকভাৱে বন্ধ হৈ পৰিছিল নিৰুদ্দিষ্ট মহিলাগৰাকীৰ লগত থকা মোবাইল ফোন। আৰক্ষীয়ে চিকিৎসক পত্নী জুৰিৰ লাষ্ট লোকেশ্যন উদ্ধাৰ কৰিছে আঠগাঁৱত। গুৱাহাটীৰ আঠগাঁৱৰ জেল ৰোডৰ পৰাই কত সন্ধানহীন হ'ল মহিলাগৰাকী। পিছে আজি চাৰি দিন উকলি যোৱাৰ পিছতো সংসূত্ৰ নাই জুৰিৰ। আৰক্ষীয় ঘটনাৰ চলাইছে জোৰদাৰ অনুসন্ধান। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। কমলপুৰত উৎকোচ লৈ ধৰা পৰিল চৰকাৰী কৰ্মচাৰী। কমলপুৰ ৰাজচক্ৰৰ উচ্চবৰ্গৰ সহায়কক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি নিবাৰকৰ জালত হীৰেণ চৌধুৰী নামৰ কৰ্মচাৰীজন নাম জাৰি কৰাৰ নামত লৈছিল 3,000 টকা। উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে সেই কৰ্মচাৰীজনক আৰু গোপন কেমেৰাত কিছু দৃশ্যও বন্দী হৈছে। যোৰহাট মাজুলীৰ দলং সন্দৰ্ভত সৰ্বানন্দ সোণোৱালৰ মন্তব্য। দিল্লীত যোৰহাট মাজুলী দলং সন্দৰ্ভত আলোচনা কৰা হৈছে বুলি জনাই কেন্দ্ৰীয় মন্ত্ৰীজনে। পূৰ্বৰ ঠিকাদাৰ কৰ্তৃপক্ষই দলংখন নিৰ্মাণৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবে শীঘ্ৰেই নতুন ঠিকাদাৰী প্ৰতিষ্ঠানক দায়িত্ব দিয়া হ'ব বুলি সৰ্বানন্দ সোণোৱালে জনালে আৰু ইতিমধ্যে পুৰণি ঠিকাদাৰী প্ৰতিষ্ঠানটোক যাবলৈ দিয়া হৈছে বুলি তেওঁ মন্তব্য প্ৰদান কৰে। নীতিন গাডকাৰী ডাঙৰীয়াৰ উদ্যোগত দিল্লীত এখন সভা হৈছিল। সেইখন সভাত সকলো ষ্টেক হোল্ডাৰক আমাৰ বিভাগৰ অভিযন্তাসকলৰ পৰা বিষয়াসকলৰ পৰা আৰম্ভ কৰি তাত বিভিন্ন প্ৰকল্পত কাম কৰি থকা ঠিকাদাৰসকলকো তাত মতা হৈছিল আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছিল। গতিকে সকলোৰে উপস্থিতিত এই মিটিংখন কৰা হৈছিল আৰু তাত মাজুলী দলঙৰ প্ৰসংগটো বিশেষভাৱে আলোচনা কৰা হৈছিল। তাত ইতিমধ্যেই স্পষ্টভাৱে ঘোষণা কৰা হৈছে যে দলংখনৰ যি কোম্পানীয়ে কাম লৈ আছিল সিহঁতে নোৱাৰিলে তাহাঁতক বিদায় দিয়া হ'ব আৰু নতুন কোম্পানীৰ যোগেদি এই কামখিনি সম্পূৰ্ণ কৰা হ'ব। মানে তেওঁবিলাকে সোনকালে ততাতৈয়াকৈ গোটেই কামখিনি আগবঢ়াই আছে আৰু পূৰ্বৰ যিটো কনষ্ট্ৰাকশ্যন কোম্পানী আছিল তাহাঁতক বিদায় দিয়াৰ ইতিমধ্যে সিদ্ধান্ত হৈছে। দেওবাৰে নিশা হায়দৰাবাদত ভয়ংকৰ অগ্নিকাণ্ড। হায়দৰাবাদৰ চুলতান বজাৰত জুই লাগে নিশা। পাৰস আতচবাজি নামৰ প্ৰতিষ্ঠানত জুই লাগে। মুহূৰ্ততে জুয়ে আগুৰি ধৰে কেইবাখনো দোকান। অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবাখনো দোকান। অবৈধভাৱে স্থাপন কৰিছিল এই আতচবাজিৰ দোকানবোৰ। কোনো ধৰণৰ অনুজ্ঞাপত্ৰ লোৱা নাছিল প্ৰশাসনৰ পৰা। হায়দৰাবাদ আৰক্ষীয়ে এই ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আৰু অগ্নিকাণ্ডত এগৰাকী মহিলাসহ এটি কণমানি শিশু সামান্য পৰিমাণে আহত হৈছে। অগ্নিকাণ্ডত কেইবালাখ টকাৰ ফটকা জ্বলি চাইলে ৰূপান্তৰিত হয়। ইৰাণ আক্ৰমণ কৰাৰ পাছতে মধ্যপ্ৰাচ্যত বৃদ্ধি পাইছে উত্তেজনা। শুকুৰবাৰে মাজনিশা ইৰাণৰ কেইবাটা স্থানত মিছাইল আক্ৰমণ কৰিছিল ইজৰাইলে। ইয়াৰ পাছতে ইৰাণৰ শীৰ্ষ নেতৃত্বই ইজৰাইলৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ। ইৰাকৰ আকাশমাৰ্গ ব্যৱহাৰ কৰি ইজৰাইলে ইৰাণত আক্ৰমণ চলোৱাৰ অভিযোগ আনিছিল। কিন্তু শেহতীয়াকৈ ইৰাণে ইজৰাইলৰ বিৰুদ্ধে সামৰিক ব্যৱস্থা লোৱাৰ পৰিৱৰ্তে নমনীয় স্থিতি গ্ৰহণ কৰা দেখা গৈছে। ইৰাণৰ ৰাষ্ট্ৰপতি মাছুদে কয়
যে তেহরানের যুদ্ধ তেহরানে যুদ্ধ বিচরা নাই, কিন্তু যদিও ইসরায়েলে পুনের আক্রমণ করলে কিন্তু যথাযথ সঁহারি দিয়া হব। ইফালে আজি ইরানে রাষ্ট্রসংঘত জরুরি বৈঠকর আহ্বান জানাইছে। রাষ্ট্রসংঘত ইসরায়েলর প্রসঙ্গ উত্থাপন করব ইরানে। দেওবারে ইরানের ক্যাবিনেট বৈঠকত রাষ্ট্রপতিয়ে কয় যে আমি যুদ্ধ বিচরা নাই, কিন্তু আমি আমার জাতি আর দেশের অধিকার রক্ষা করিম। ইফালে ইরানের সর্বোচ্চ নেতা আয়াতুল্লাহ খেমেনাই দেশ আর জাতির স্বার্থত ইসরায়েলের বিরুদ্ধে ইরানে কি ব্যবস্থা লব সেয়া সরকারের উপর নির্ভর করব বলে মন্তব্য করে। কামিং আপ প্রেজেন্টেড বাই